ইমান মাকৰাজ জাল হৈছে গোটাই সকলো হৈ গোটাই মাকৰাজ জালে মাকৰাজ জাল ইমান বাহা বান্ধে নাই মাকৰা মাখাৰিব চোন না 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 কক যায় মাইনা ইমান ৰাতিপুৱাই ইমান গোটাই সাজান কাচান কৰি স্মৃতিথেৰ পৰা আহোমা স্মৃতিথেৰ যা কিয়া আজি তো ৰিজাল্ট দিয়া কথা নাছিল অনলাইনত আজি ৰিজাল্ট দিব সেইকাৰণে ভাবছিলো ৰিজাল্টটো একেলগে হাততে দুৱা লম বুলি তে ৰিজাল্টটো লৈ যা একেলগে আগে ডাক দে ৰিজাল্টটো তে এটা হলে হৈছে আৰু আজি হাত টাকা যাও কি কৈছা তই নাই একো নাই আগে ৰিজাল্টটো দেখ ৰিজাল্টটো লো তাৰপিছত তই ফুৰিয়া হ'ব দা ৰিজাল্টটো চাইয়ে যাম দা আপাক ফুৰিও আহিব লাগে এই বন্ধৰ দিনত ইমান ঘৰত সোমাই থাকবা নাংগে আইছি একজনী ৰিজাল্ট দিলাকে নেকি আইছি ৰিজাল্টটো চাচোন চা কি হৈছে দিছি কিমান পাইছ 35 পাইছো 35 কিমান নম্বৰৰ ভিতৰত 50ৰ ভিতৰত 35 পাইছা তই হৰ মালতী জিয়াক কৰবি কিমান পাইছি নো তাইতকে মই বেছি পাইছো তাই 32 পাইছি 32 পাইছি তাই তুমি 35 পাইছ আয়ো আইমনিটো মোৰ কি কম তোমাক মই তুমি মোৰ বুকৰ কইল যা না তুমি কানে আজি মায়েৰে নাম ৰাখছ এই মালতী কম লগই নেকি তান্দৰ জিয়াকৰ গতাই প্ৰত্যেকবাৰে এক বা দুই তুমি তোমাতকে বেছি পাই না তাই কিমান কি কয়ে মোক আজি মোৰ মনটো সঁচাই ভাল লাগছি মই ইমান ভাল নাম কৈছো না আজি কি খাবা তুমি যি হে মই আনবা দিম ইতা কি খাবা নো মাছ খাবা না মাংস খাবা না কি খাবা যদি সব সব দিম খাম দা আজি মাছ খাম মাংস খাম আয়ো মোৰো আপিটো মোৰ নাম ৰাখছি দে ৰবা গটাই তুমি এক না মানে তোমাৰ গটাই ভিতৰত এক হৈছি না তুমি মই এক হনাই তুমি কিয় এক হনাই দিব নেকি শিক্ষা গটাই নাম্বাৰ দিছি নাকি হা এক হনাই নাম্বাৰ দিছি চবৰে তে স্মৃতিথে যাবাল চাজি তাই কিমান বেছি স্মৃতিৰো দিছি তাই 40 পাইছি কি তাই 40 পাইছি আৰু তাই 35 পাইছা তোৰ লাজ নাই শৰম নাই তোৰ নাকত তাই আহা 2 দিন হৈছে এতে বেলেগৰ আপি আহি ততকে বেছি নাম্বাৰ পাবা ধৰছি তই আপি আৰু এটা হাত টাকা যাব অলছা তোৰ সঁচাই তোৰ নাকটোত কাটছা মন নাকটো কাটপি তই তোক এনাই ইমান বাখ নিলো মই হা ক'ত নো লাঠিডাল আজি তোৰ মই পিঠি নাখলো যদি চাচোন মই লাঠিডাল ক'ত নো এইডাল দিয়ে দিম মই আজি তোক মা তই নাংগে মাৰবা মোক নাং মা দিবা মই মোক আজি ক'ত পলবা আহিছা তই ক'ত পলবা আহিছা হা তোক আজি কি ৰুদ্ৰাল ধাৰণ কৰিছে মা মানুহ দেখিলে কি ক'ব পৰীক্ষা দিওঁতে ভবা নাছিলি হা মানুহে কি ক'ব মা ইহঁতৰ কি হ'লে এইখান তোক মই আজি সোধাই নিলো তই কক যাবি পলাই ঘৰত আহিবি আজি তই ঘৰত